Kotari opposite Congressor Akham Bosawahok Abhijan. Rana Hunkar, Rakibul Hussein, Gaurab Gogoi. Dispuriak Talit Pula Bantibuloi Apan, Rakibul Husseinor. Congressor Proti Hotokori Bokak. BJP Birute Dipro Jonamot Goshan Korar, Aru Processta Ibahoto, Congressor. Right to Zuri Arampokora, Akham Bosawahok Abhijan, as you posted Hoi Polakparit. Congress Bidhaini Dollar Upadalopoti Rakibul Hussein, Hankar Gaurab Gogoi Ketori and Congress in Netritot, Polakparit Upostit Hua, Akham Bosawahok Abhijan of Loi, Atutrahi Hoi Pore Homokro Polakparit. Akham Bosawahok Abhijan or Daltuk, Rally Reador of Izonai, Polakpari Juba Congress, NSCY, Netakormi Hokole. Tad Onustito Hua Jonahabat, Hakokyo Sarkar or Birute Rana Hunkar, Rakibul Hussein, Gaurab Gogoi. Harile, Polakpari, Hekotazi, provide, Provan Kunsi. Hekaramokosu Bondo, Bondo, Polakpari Laha. This proper Talitupula Banda. আৰু গাদী এৰি যোৱা 21ত কংগ্ৰেছৰ নেতৃত্বত মহাজোঁটৰ চৰকাৰ হ'ব পলাকবাৰীলৈ আহিছোৱা আজি আপোনাৰ কংগ্ৰেছৰ চৰকাৰ আহিবলৈ গৈ আছে মহাজোঁটৰ চৰকাৰ আহিবলৈ গৈ আছে আনহাতে সমবিকা খম উন্নয়নৰ কথা কোৱা বিজেপি চৰকাৰখনক তীক্ষ্ণ সমালোচনা হাংখত গৌৰৱ গগৈ ধৰ্মৰ নামত সমাজ ভাগ ভাগ কৰিব খোজা বিজেপিৰ সমবিকাৰ কথা অসমৰ জনতাই বুজি উঠিছে বুলি তাচ্ছিল্য হাংখত গগৈ উপযুক্ত মানুহ সকলে উপযুক্ত মহিলা সকলে আসনি লাভ পাব মোৰ ডলৰ যদিও কোনবা এজন ভাল কৰ্মী আছে কিন্তু অর্থনৈতিক অৱস্থা ভাল হে অরুণোদয় আসনি ভিতৰত নহয় উপযুক্ত মহিলা সকল যদি আমাৰ সমৰ্থক হক বা আমাৰ সমৰ্থক নহলো উপযুক্ত মহিলা সকল আগন্তুক দিনত তেওঁলোকৰ চৰকাৰী আসনি লাভটো পাব এই কথাখিনি দিছো আনহাতে কা আইনে ধ্বংস কৰিব অসমৰ কৃষ্টি সংস্কৃতি গতিকে এই আইনক প্ৰতিহত কৰাৰ স্বাৰ্থত কংগ্ৰেছক ভোট দিবলৈও জনতাক আহ্বান জনাইছে ৰকিবুল হুছেইনে আপুনি আগভাগ ল'ব লাগে আপুনি আগভাগ ল'ব লাগে আমাৰ এতিয়া ৰাজনৈতিক দল নাই আমি কংগ্ৰেছে আগভাগ ল'ব লাগিব লোকসভা ৰাজ্যসভা যাতে বিজেপিয়ে জাতি ৰংকি এই কাপ পাছ কৰিব নোৱাৰে হৈকাৰ জৰত বিজেপিয়ে জোৰ জবৰ CAA, Citizenship Amendment Act, Nagorikotta Homozoni Bill, Lokosabhat pass korile. Uttarto bhagon dile Rahul Gandhi Dangoriyai, je ka Akhomor manuhor biruddhe, ami ka pass koribo nidiu. ইপিনে অসম বসাবাহক অভিযানত অংশগ্ৰহণ কৰা ৰকিবুল হুছেইন আৰু গৌৰৱ গগৈয়ে বিজেপিৰ বিৰুদ্ধে ৰোড শ্ব কৰাৰ লগতে বিভিন্ন স্থানীয় লোকৰ লগতো মত বিনিময় কৰে কাখৰিয়া লোকসকলৰ বিভিন্ন সমস্যাৰ বুজ লবলৈ স্থানীয় লোকৰ গৃহতে জলপান গ্ৰহণ কৰে কংগ্ৰেছ দলটোৱে আজিৰ পৰা প্ৰদীপ দাসৰ ৰিপৰ্ট অসম টকছ